হাইলাকান্দিত পুনৰ বাৰ্মিজ সুপাৰিভৰ্তি ট্ৰাক জব্দ। হাইলাকান্দিৰ বিলাইপুৰ আৰক্ষীৰ অভিযানত জব্দ এই অবৈধ বাৰ্মিজ সুপাৰিভৰ্তি ট্ৰাক। ট্ৰাকখনৰ নম্বৰ হৈছে AS10AC5839। মিজোৰামৰ পৰা কৰিমগঞ্জলৈ লৈ গৈছিল এই বাৰ্মিজ সুপাৰিখিনি। জব্দকৃত বাৰ্মিজ সুপাৰিখিনিৰ মূল্য প্ৰায় 2 লাখ টকাৰ হ'ব বুলি অনুমান কৰিছে আৰক্ষীয়ে। আৰক্ষীয়ে এতিয়া চালক আৰু ট্ৰাকৰ মালিকক আটক কৰি তদন্ত অব্যাহত ৰাখিছে, কিন্তু এই সন্দৰ্ভত হাইলাকান্দি আৰক্ষীয়ে সংবাদ মাধ্যমত কোনো মন্তব্য দিয়া নাই। হাইলাকান্দিৰ পৰা কুণাল সেনৰ ৰিপৰ্ট, মাইনুছ জেনী। মুকলি হল ডাটা মেচিনৰ নতুন শ্বৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত। বোছ JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়াৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।